राज्य नाटनी हम आलुर गुवाहाटीत आलुर स्टक प्राय शेष दाम बृद्धि तो दूर कथा बिक्री नाथकब आज गाड़ी नाहले राज्यवासिये खाबले नापाब आलु पश्चिम बंग सरकारे आलु कढ़िया ट्रक अहोमत प्रवेशत बाधा दियार पिछते राज्य विभिन्न प्रांतत आलुर दाम बृद्धिर लगते कोनो अंचल तीव्र नाटनी हुई आलुर राज्य व्यवसाय प्राण केन्द्र स्वरूप फाँसी बजार गोदाम शेष हो आलुर स्टक मात्र दुई बा एदिन जोखारेह आलुर स्टक आसे फाँसी बजार जदिह आज भर आलुर गाड़ी अहोमले नाहे तेंते राज्यजुरी नाटनी हब आलुर बंगाल से आ रहा है प्रॉब्लम हुआ अभी दो तीन दिन से लोडिंग बंद है बस यही कारण पहले का स्टॉक यही है बस सुविधा माने आज तो आलू अहा ना हमारे ते गेट हमारे गाड़ी लोड आसे गाड़ी बिलक ताते बंद हो जैसे आई बो पारा ना आज तो स्टॉक ना अलग आसे कम आसे हमारे तो डेली आए डेली बिक्री है हेनेकुआ स्टॉक बुली कह हेनेकुआ स्टॉक राखी आलू तो स्टॉक राखिब नोवारी बेया हो जाए आलू धरक डेली ताजा आए ताजा बिक्री है যদি নাহে তেতিয়া তো করছি যাব তেতিয়া তো আপনার দাম বাড়া তো প্রশ্নই নাই মালে না থাকিলে কত দাম বাড়িব বেঙ্গালুরু পরা আহে 2600 টাকা কোর পরা আহে আপনার আলু বাজার তো ল খরিদ খরিদ তো বিক্রি করিছে বাঙালি বাঙালি তো গেট বন্ধ হয় আমি হ্যাঁ হয় তো আমলোক মাল নেই আইগা তো কহাঁ সে বিকেগা পশ্চিমবঙ্গত খাদ্য সামগ্রীর তীব্র নাটনি হওয়ার পরিপ্রেক্ষিতত মুখ্যমন্ত্রী মমতা ব্যানার্জিয়ে বন্ধ করে রাখিছে অসমলৈ আলুর সরবরাহ যার বাবে পশ্চিমবঙ্গ আরক্ষীয়ে অসম বঙ্গ সীমান্তর জুড়াইমূর বক্সিরহাটত আবদ্ধ করে রাখে আলু ভর্তি ট্রাকসমূহ সোমবার আলু কঢ়িয়া ট্রাক আবদ্ধ করে রখার পিছত বঙ্গ আরক্ষীয়ে বুধবারে মাত্র কেইখনমান ট্রাক অসমত প্রবেশ করবলে অনুমতি দিয়ে কিন্তু বঙ্গ আরক্ষীয়ে বৃহস্পতিবার দুপরিয়ার পুনের আবদ্ধ করে আলু ভর্তি ট্রাক ইয়ার ফলত অসমত আলুর দাম বৃদ্ধিয়ে নহয় নাটনিরও নিশ্চিত হয়ে পড়েছে পশ্চিমবঙ্গে বহিরাজ্যলৈ আলুর রপ্তানি বন্ধ রখাত রাজ্যের বিভিন্ন প্রান্তত ইতিমধ্যে প্রভাব পড়েছে ধেমাজির বজারত আলুর পাইকারী মূল্য কুইন্টলে প্রতি 2800-3000 টাকা গ্রামাঞ্চলের খুচুরা বিক্রেতায় গ্রাহকক বিক্রি করেছে প্রতি কেজিত 34 টাকা 38 টাকা আর ঠায়ে ঠায়ে আকু 40 টাকা পর্যন্ত এই ক্ষেত্রে ধেমাজি জেলা প্রশাসন কিংবা যোগান বিভাগের কোনো নিয়ন্ত্রণ নাই পাইকারী বিক্রেতার উপর গ্রাহক তথা সচেতন রাইজে প্রশাসনক ব্যবস্থা গ্রহণের আহ্বান জানাইছে এটা তো ওয়েস্ট বেঙ্গলৰ পৰা আলু অহা নাই তিনিদিন হল তিনিদিন তিনিদিন পৰা আলু অহা নাই এটা বৰ্ডাৰ বন্ধ হৈ গৈছে বুলি কৈ আছে আঠাইশ টকা আজি হৈছে খুচুৰা এক টকা দুই টকা মাৰ্জিন মানুহ লৈ বিকে আৰু ভাড়া চাৰ আছে সবৰ লৈ বিকে 30 টকা হ'ব 30-32 টকা হ'ব লাগে খুচুৰা হোলচেল ৰেট হয় 2850 গাঁও মে তো 3 ৰুপিয়া খৰচা পকৰি মানে 32-33 কে আসপাস গহপুৰত আলুৰ ব্যাপক দাম বৃদ্ধি যোগান কমি অহাত গহপুৰত বৃদ্ধি পাইছে আলুৰ দাম যোগান মন্ত্ৰী ৰঞ্জিত দাসে দাম বৃদ্ধি নকৰিবলৈ সকিয়নি দিয়াৰ পাছতো ব্যৱসায়ীয়ে বৃদ্ধি কৰিছে আলুৰ দাম গহপুৰৰ বজাৰত 40-45 টকা হৈছেগৈ আলুৰ দাম এইটো পশ্চিমবংগত এনেধৰণৰ তেওঁলোকে আন্দোলন কাৰ্যসূচী ল'ব বুলি আগতীয়াকৈ চৰকাৰে জানে তাৰ বিনিময়ত আজি আমি ভোগ কৰিবলগীয়া হৈছে আলুৰ মূল্য হ'ল 40-45 কোনো জেগাত 85 হৈছে ভিতৰুৱা অঞ্চলত নগাঁৱত দাম বৃদ্ধি আলুৰ নাটনি বজাৰত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে নগাঁৱতো নাটনি হৈছে আলুৰ একাংশ ব্যৱসায়ীয়ে ইয়াৰ সুযোগ লৈ বৃদ্ধি কৰিছে আলুৰ দাম ফলত অসন্তুষ্ট গ্ৰাহক কালিৰ পৰা একদম মানে টোটেল আপোনাৰ গেটৰ পৰা কোনো গাড়ী এৰি দিয়া নাই তো গাড়ীবিলাক ৰাস্তাত আছে গেটৰ মুখত আছে তাতে ৰৈ আছে আহিব দিয়া নাই আহিব নিয়োজিত ৰাস্তাত তাতে মাল বেয়া হৈ আছে গাড়ী নাহিলে দাম বাঢ়িবই গাড়ী আহিলেতো দাম একে থাকিব গাড়ীত আহিলেতো দাম একে থাকিব বেংগলকা আলু আয়া নেহি বেংগলকা নেহি আগৰ নেহি আয়া তো ইসকা ইম্পেক্ট পড়েগা মার্কেট মে মার্কেট মে ইম্পেক্ট পড়েগা 100 টকা বাজার আলু নেহি হগা তো পশ্চিমবঙ্গৰ মুখ্যমন্ত্ৰীৰ কৃপাত এইদৰে আলুৰ বাবে হাহাকাৰ কৰিবলগীয়া পৰিছে অসমৰ সাধাৰণ জনতাই ব্যুৰো ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।